নমস্কাৰ সকলোকে আমাৰ ইউটিউব চেনেলত এণ্ড আজি এই কুৱেশ্যনটো লৈছোঁ যেতিয়া এনেকুৱা ধৰণৰ কুৱেশ্যন আহে ইণ্টাৰচেঞ্জ যেতিয়া আপোনাৰ চাইন কৰিবলৈ আহে তেতিয়া আমি কিদৰে কৰিব লাগে কেনেদৰে কৰিব লাগে আমি আজি সেইটোকে জানিম ঠিক আছে চ' দিয়া আছে কুৱেশ্যনটো 729 into 81 minus 96 plus 13 divided by 8 okay so চাওক প্লাছৰ ঠাইত মাইনাছ আৰু মাইনাছৰ ঠাইত প্লাছ that means 729 81 96138 তো প্লাছৰ ঠাইত মাইনাছ মানে মাইনাছৰ ঠাইত আপোনাৰ প্লাছ হ'ব আৰু প্লাছৰ ঠাইত মাইনাছ ঠিক আছে এণ্ড ইনটু এণ্ড ডিভাইডেডত আপোনাৰ ইণ্টাৰচেঞ্জ কৰক ডিভাইডেড সৰি মাল্টিপ্লাই এণ্ড ডিভাইডেডত আপোনাৰ ইণ্টাৰচেঞ্জ কৰক মাল্টিপ্লাই থকা ঠাইত আপুনি ডিভাইড কৰি দিয়ক এণ্ড ডিভাইড থকা ঠাইত আপোনাৰ মাল্টিপ্লাই কৰি দিয়ক ঠিক আছে তো 729 divided by 81 কিমান যাব 9 বাৰ যাব 9 গুণ 9 8 9 গুণ 72 that means এটো আপোনাৰ 9 বাৰ যাব সৰি প্লাস 96 আপোনাৰ যেতিয়া এনেকে থাকে সদায় আপোনালোকে বডমাস ইউজ কৰিব ডিভিজন মাল্টিপ্লিকেশন এডিশন এণ্ড সাবট্ৰেকশন ঠিক আছে সদায় আপোনালোকে ডিভিজন কৰিব ফাৰ্স্ট সেকেন্ড multiplication third addition and fourth subtraction কৰিব ঠিক আছে সো আমাৰ নেক্সট হল আমি ডিভিজন কৰিলো এতিয়া আমাৰ মাল্টিপ্লিকেশন 13 into 8 13 into 8 কিমান হ'ব 8 3 গুণ 24 4 হাতে 2 যাব 8 গুণ 8 8 2 10 that means 104 96 plus 9 এটা সব ডিভাইডেড হৈ গল multiplication হৈ গল এডিশন ইটা কৰিম এডিশন হ'ব 9 6 15 5 7 1 9 1 10 এডিশন হৈ গল এটা সাবট্ৰেকশন হ'ব ঠিক আছে এন্ড সাবট্ৰেকশনৰ আমাৰ ফাইনাল আনসাৰ আপোনাৰ 1 থাকিব এন্ড অপচন নম্বৰ 1 টো আমাৰ কাৰেক্ট হ'ব ঠিক এনেদৰে আমি যেতিয়া ইন্টাৰচেঞ্জ সাইন দিয়া থাকিব তেতিয়া আমি এনেদৰে not only সাইন in terms of numbers থাকিলেও আমি এনেদৰে কৰিব লাগে Thank you.